ফালে বাক্সা জিলাৰ এটা অঞ্চলে বাহনী পানীয়ে যাতায়াত ব্যাহত কৰা অৱস্থাত কান্ধত বাইক পৰ্যন্ত উঠাই ইপাৰ সিপাৰ হ'ব লগা হৈছে বহু লোক। কাৰোবাৰ কান্ধত চাইকেল, কাৰোবাৰ কান্ধত মটৰচাইকেল, কোনোজনৰ পিঠিত আকৌ তালি টোপোলা। এয়া কোনো চিনেমাৰ দৃশ্য নহয়, চৰকাৰে ঘোষণা কৰি থকা বিকশিত অসমৰে এখন বাস্তৱ ছবি। নিশাটোৰ ভিতৰতেই এনেদৰে বাহনী পানীয়ে বুৰাই পেলালে গয়া ৰাজ্যে অহা যোৱা কৰা পথ। উন্নয়নৰ আঁচনিয়ে ঢুকি নোপোৱা তামোলপুৰৰ এই বৃহৎ অঞ্চলটোৰ বাসিন্দাসকলৰ সীমাহীন দুৰ্ভোগ। বাহনী পানীয়ে যাতায়াত ব্যাহত কৰাত বিপদসংকুলভাৱে এনেদৰে পাৰ হৈছে মতঙা নৈ। এয়া চাওক, চাৰিজন লোকে কান্ধত তুলি ইপাৰ সিপাৰ কৰিছে মটৰচাইকেল। তাৰ মাজতে কোনোৱে আকৌ জীৱনটোকো তুচ্ছ জ্ঞান কৰি একোকাল পানীত চলাইছে বাইক। পানীৰ সোঁতত উফৰি পৰিছে বাইক আৰোহী। ইফালে কান্ধত তুলি দুৰ্ভগীয়া গয়াই পাৰ কৰিছে চাইকেল। মহিলাসকলেও তালি টোপোলা লৈ বিপদসংকুল যাত্ৰা কৰিছে উথন নদীত। পানী আহিলে প্ৰত্যেক বছৰে তাৰমানে এনেকৈ পাৰ হ'ব লাগে, তাৰমানে পানীটো আহে একদম কমৰ ওপৰত বাইক যেন তেন তাৰমানে আমাৰ বেটাৰ ৰিক্স, তাৰমানে এইবাৰ যদি পাল্টি গ'লে আৰু আমাৰ ইয়াত কিমান মানুহ যে গেল এইটো গাঁৱৰ বা কাউলি এৰিয়াৰ মানুহ বহুত মানুহ এনেকৈ তাৰমানে পানী উঠাই গ'ল। যাবাৰ ময়ো একবাৰ গৈছিলোঁ, কিন্তু যেন তেন মানুহবিলাকে ধৰি উঠাই দিছে। বছৰ বছৰ ধৰি এই অঞ্চলটোত পৰা নাই উন্নয়নৰ পোহৰ। এতিয়াও আদিম যুগতে বাস কৰি থাকিবলগীয়া হৈছে এইসকল লোক। খবৰ ল'বলৈ আহৰি নাই তথাকথিত জনপ্ৰতিনিধিৰ। বছৰ গৈছে, বছৰ আহিছে, এনেদৰে দুৰ্বিষহ জীৱন যাপন কৰিছে অঞ্চলবাসীয়ে। এনে পিছপৰা অঞ্চলবোৰলৈ চকু পৰিবনে নতুন দিছপুৰীয়াসকলৰ, নে সঘন বৈঠক পাতি সামৰিব দায়িত্ব? মুছলপুৰৰ পৰা মনো